নমস্কাৰ আপোনালোকে চাই আছে ইউভ চেল ইউটিউব চেনেল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ ওপৰত দুটা ইম্পৰ্টেণ্ট কথা আপোনালোকক জনাব বিচাৰিছোঁ যি দুটা কথা আপোনালোকৰ মনত সঘনাই আহি আছে বা আপোনালোকে বহুতে প্ৰশ্ন কৰি আছে গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপযোগ কৰিব কিন্তু ভিডিঅ'টোৰ একেলগে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া আহকচোন আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাওক বহুতেই আপোনালোকৰ এটা প্ৰশ্ন সুধি আছে যে যেতিয়াই তেওঁলোকে তেওঁলোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্মখন খোলে তেতিয়া এনেকুৱা এনেকুৱা এটা ৰেড ৱৰ্ডত ন'টিছ লিখাই থাকে যে চিভিল স্ক'ৰ অৱ দ্য এপ্লিকেণ্ট নট ইট আপডেটেড গতিকে এইটোৰ বাবে বহু আমাৰ যি বন্ধু বান্ধৱী আছে তেওঁলোকে তেওঁলোকে চিন্তাত ডুবি আছে গতিকে এইটো কোনো ধৰণৰ আপ এইটো কোনো ধৰণৰ ডাঙৰ সমস্যা নহয় চিভিল যিটো স্ক'ৰ আছে আপোনালোকৰ সেইটো আপডেট এতিয়ালৈকে হোৱা নাই চিভিল স্ক'ৰ মানে আপোনালোকৰ কি হয় বেংকৰ যিখিনি ডিটেইলছ আছে সেই ডিটেইলছটো চাই তাৰ যিটো ষ্টেটাছ আছে ষ্টেটাছটো চাই আপোনালোকক এটা স্ক'ৰ্ড দিয়া হয় সেই স্ক'ডটোকে আপোনালোকৰ চিভিল স্ক'ৰ বুলি কোৱা হয় ইয়াত আপোনালোকৰ কি হোৱা নাই সেইটো আপডেটেড হোৱা নাই গতিকে যদিহে আপোনালোকৰ এনেকুৱা হৈ আছে তেতিয়াহ'লে বেছি চিন্তা কৰিব নালাগে এইবিলাক আপোনালোকৰ সময়ৰ লগে লগে পৰিৱৰ্তন হৈ যাব এইবিলাক চেঞ্জ হৈ যাই থাকিব ইয়াৰ পিছত যেতিয়াই আপোনালোকে ফিজিকেল ইণ্টাৰভিউ দিব ফিজিকেল ইণ্টাৰভিউ দিয়াৰ পিছত কেনেকৈ আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন আহিব সেইটো এতিয়া দেখাব বিচাৰিছোঁ এই ইণ্টাৰভিউত কেনেকৈ বা কি কি প্ৰশ্ন সোধে সেইটো আপোনালোকক সেইটোৰ ওপৰত ইতিমধ্যে ভিডিঅ বনাইছোঁ যদি চোৱা নাই চাই লব কল লেটাৰখন কেনেকৈ ডাউনলোড কৰিব করব তার উপরও ভিডিও বনাইছো ইব্যা ইউটিউব চেনেলতে পাই যাব আপোনালোকে এবাৰ চেক কৰি লব আগৰ এটা প্ৰফাইল দেখালোঁ এইটো মোৰ নিজৰ প্ৰফাইল হয় মই যিহেতুকে ফিজিকেল ইণ্টাৰভিউ দিছোঁ ইয়াত আপোনালোকে তলৰ পিনে এটা চাব পাৰে যে স্কোর কাৰ্ড আপডেটেড চাইন এণ্ড আপলোডেড গতিকে এইটো আপোনালোকৰ কি হৈছে এইটো আপোনালোকৰ ইয়াত চেঞ্জ আহিছে কিন্তু মোৰ যিটো চিভিল স্ক'ৰ আছে চিভিল স্ক'ৰটো এতিয়াও নট আপডেটেড আহিছে ইয়াৰ বাহিৰেও আপোনালোকক দুটামান কথা জনাব বিচাৰিছোঁ যে যিসকল আমাৰ বন্ধু বান্ধৱীৰ এতিয়ালৈকে মেছেজ বা কোনো ধৰণৰ কল অহা নাই ফিজিকেল ইণ্টাৰভিউৰ বাবে তেওঁলোকে বেছি চিন্তা কৰিব নালাগে তেওঁলোকৰো আপডে সময় সময়ৰ লগে লগে তেওঁলোকৰো মেছেজ লগতে ফোন আহিব ডকুমেণ্টছ কি কিনিব লাগিব এই ভিডিঅ'টোতে মই আপোনালোকক আকৌ এবাৰ জনাব বিচাৰিছোঁ যে আপোনালোকে আপোনালোকৰ যিখন এইচ এছ এল চি লেভেলৰ অৰ্থাৎ ক্লাছ টেন লেভেলৰ যিখন এডমিট কাৰ্ড আছে এডমিট কাৰ্ডখন লৈ লগত লৈ যাব লাগিব প্ৰজেক্ট ৰিপৰ্টটো লগত লৈ যাব লাগিব আধাৰ কাৰ্ড পান কাৰ্ড লগত লৈ যাব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ যিখন কাৰ্ড আছে সেইখিনি লৈ যাব লগতে আপোনালোকৰ যদি এক্সট্ৰা কিবা চাৰ্টিফিকেট আছে সকলোবিলাক লৈ যাব তাত আপোনালোকৰ কি হয় নম্বৰ এটা দিয়া হয় এতিয়া গোটেই ইণ্টাৰভিউৰ যিটো প্ৰচেছ আছে প্ৰচেছটো যদি ভালদৰে এক্সপ্লেইন কৰাটো বিচাৰে তেতিয়াহ'লে এবাৰ কমেণ্ট কৰি দিব খুব ধুনিয়াকৈ আকৌ এটা ভিডিঅ' দি দিম গতিকে এই ভিডিঅ'টো তিমানে আছিল হাঁহ কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হলে উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো যিমান বাৰু সিমান শ্বেয়াৰ কৰিব যদি সেই এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ইউটিউব চেনেলৰ পৰিয়াললৈকে আপোনালোকক স্বাগতম জনাইছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব